এইকেইটা মই সকলোখিনি ৰেডি কৰি লৈছোঁ। ইয়াত আছে মোৰ পিঁয়াজ ডাঙৰ দুটা এনেকৈ কুটি লৈছোঁ, আৰু লগতে আলু সৰু আলু দুটা এনেকৈ কুটি লৈছোঁ। লগত আছে আপোনাৰ দালচেনি তিনিটা, ইলাচি তিনিটা, গোলমৰিচ তিনিটা, আকৌ ডাঙৰ দালচেনি 4-5টামান আছে, কাজু বাদাম কেইফালেমান এনেকৈ কুটি লৈছোঁ অলপ বেছি হ'বৰ কাৰণে। আৰু লগত আছে জলকীয়া, জলকীয়া 4-5টামান লৈ লৈছোঁ, 4টা লৈ লৈছোঁ জলকীয়া। তাৰপিছত মই ইয়াত ল'ম এতিয়া আপোনাৰ থাকিব ঘিউৰ বটল এটা, লগতে মোৰ সৰু ঘিউ বটল এটা আনি লৈছোঁ, যিহেতু বেছি নহয় ঘৰত এভেইলেবল, মানে কি ঘৰত ফেটৰ কাৰণে বহুত বেয়া হয়, ফেটৰ কাৰণে মানে যিহেতু ঘৰত আনাই নপৰে। আজি মানে বিৰিয়ানী বনাম, যিহেতু বিৰিয়ানীত ভেজ বিৰিয়ানী বনাম, লগতে থাকিব চিকেন। আৰু ভেজ বিৰিয়ানীৰ কাৰণে মই ঘি এটা সৰু বটল লৈছোঁ 46ৰ, এইটো আপোনাৰ অন্নপূৰ্ণা, খুব টেষ্টি হয়, মানে গোন্ধটো খুব ধুনীয়া হয় বিৰিয়ানীত দিলে ঘিটো। তো ইয়াতে মই এইখিনি ৰেডি কৰি লওঁ। তাৰপিছত মোৰ চাউল আছে কেইমুঠিমান, তো এয়া মই চাউলখিনি ধুই কেনে শুকাবলৈ দিছোঁ অলপ, মানে কেইটুকুৰা মানে কি চাউল লৈছোঁ, কেৰাটি চাউলো নহয়, এইটো বাচমতি মানে টাইপৰে হয়, এইটো মানে গোন্ধটো খুব ধুনীয়া হয়, চেণ্ট এটা আহিছে যিহেতু, সেইকাৰণে এতিয়া মই শুকাবলৈ দিছোঁ। ইয়াতে মই সকলোখিনি প্ৰেচাৰ কুকাৰতে মই বনাম, আৰু যিহেতু মোৰ পাচলি বেছি নাই, গাজৰ এনেকৈ ফুলকবি মটৰ ঘৰত এভেইলেবল নাই কাৰণে মই সেইকাৰণে আলুকে দি দিছোঁ, কাৰণে মানে চিম্পল এটা ভেৰাইটি ভেজিটেবল এটা ৰেচিপি মানে কি বিৰিয়ানী হ'ব। তো চাই থাকিব, স্কিপ নকৰাকৈ। আশা কৰোঁ আপোনালোকে মোৰ ব্লগটো চাই ভাল পাব, আৰু আধাতে এনে দিব নহ'লে গম নাপাব, শেষলৈ চাব ভিডিঅ'টো। আৰু ৰেচিপিটো কেনেকুৱা পালে প্লিজ কমেণ্ট ছেকশ্যনত কওক, আৰু এনেকৈ নতুন নতুন মানে আপোনালোকৰ ৰেচিপি দি থাকিম। তো আশা কৰোঁ মোক এনেকৈ ছাপোৰ্ট কৰিব, মৰম দিব, আশীৰ্বাদ কৰিব সকলোবোৰ, এনেকৈ মই যাতে আপোনালোকৰ দৰে আগবাঢ়ি যাব পাৰোঁ। এতিয়া প্ৰেচাৰ কুকাৰটো গেছত বহাম, বহোৱাৰ পাছত মই মিঠাতেল বা ঘিউ দিব পাৰোঁ, ঠিক নাই আপোনালোকে দেখিব, মিঠাতেল চালে গম পাব। তো চাই থাকিব, স্কিপ নকৰাকৈ যিমানখিনি পাৰোঁ আপোনালোকে দেখাবলৈ চেষ্টা কৰি থাকিম। তো লাষ্টলৈ চাই থাকিব, সকলো দহ মানে অডিয়েঞ্চবিলাক কৈছোঁ,